দুখীয়া প্ৰেমৰ বাবেই ঘাতকৰ বলি হল নেকি বঙাইগাঁৱৰ পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাস? ভুক্তভোগী পৰিয়ালৰ ভাষ্যৰ উদ্ধৃতিৰে সাংসদ ফণীভূষণ চৌধুৰীৰ চাঞ্চল্যকৰ ভাষ্য। নাই ধৰি জলকে তাৰমানে ৰাজডাঙৰীয়া তাৰমানে তাৰে যিগৰাকী প্ৰাক্তন সভানেত্ৰী আছে তেওঁৰ লগত তাৰমানে ফোনত কথা বতৰা হৈছিল বা এছ এম এছ মেছেজৰ জৰিয়তেও কিছুমান যোগাযোগ হৈছিল বুলি তেওঁ আমাক অৱগত কৰিছে। গতিকে পঞ্চায়ত সচিবৰ সৈতে ফোনত সঘনাই কথা বতৰা হৈছিল সভানেত্ৰীৰ, মেছেজৰো আদান প্ৰদান হৈছিল দুয়োৰে মাজত। পৰিয়ালৰ এই অভিযোগৰ পাছতে বঙাইগাঁও আৰক্ষীয়ে জব্দ কৰিছে চিপনচিনা পঞ্চায়তৰ সভানেত্ৰীৰ মোবাইল। পাছে মৃত চন্দ্ৰকান্ত দাসৰ পৰিয়ালৰ অভিযোগ সাংসদ ফণীভূষণ চৌধুৰীয়ে সংবাদ মাধ্যমক সলসলীয়াকৈ কৈ দিয়াৰ বিপৰীতে ঘটনাক লৈ মুখ খোলা নাই বঙাইগাঁও আৰক্ষীয়ে। গোটেইখিনি ডিটেইলছটো এছ পি ছাৰে ক'ব পাৰিব, কাৰণ এতিয়া কি বিষয়ে ডিটেইল মানে এৰেষ্ট কৰা বুলি ক'লে বা সেইটো গোটেই নজনাকৈ মই এইমাত্ৰত ক'ব নোৱাৰিম। এতিয়া জাষ্ট বেচিকেলি মই তেওঁলোকৰ এটা খবৰ ল'বলৈ আহিছোঁ। আনফালে আৰক্ষীৰ জালত পৰা পঞ্চায়ত সভানেত্ৰীৰ স্বামী জছবৰ নাৰ্জাৰীক 5 দিনৰ জিম্মাত লোৱাৰ খবৰো সংবাদ মাধ্যমক জনালে সাংসদ ফণীভূষণ চৌধুৰীয়ে। এগৰাকী ব্যক্তিকো তাৰমানে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে, আপোনালোকে নিশ্চয় গম পাইছে, তেওঁ 5 দিনৰ পুলিচ কাষ্টডিত তেওঁলোকে লৈ গৈছে। জছবৰ নাৰ্জাৰীক জেৰা চলাই 26 জুনত বঙাইগাঁৱৰ কাচিডোবাত শূন্য দূৰত্বৰ পৰা চন্দ্ৰকান্ত দাসক গুলিয়াই হত্যা কৰা দুই ঘাতকৰ পৰিচয় উদ্ধাৰৰ চেষ্টা কৰিছে আৰক্ষীয়ে। বঙাইগাঁও জিলাৰ চুকে কোণে চুপ দুৱা আৰক্ষীৰ চোৰাংচোৱাই উদ্ধাৰ কৰাৰ চেষ্টা কৰিছে দুই ঘাতক পলাই যোৱা হালধীয়া ৰঙৰ পালচাৰ বাইকখনৰ নম্বৰ। বঙাইগাঁৱৰ পৰা উপনন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পৰকীয়া প্ৰেমৰ বাবেই ঘাতকৰ বলি হল নেকি বঙাইগাঁৱৰ পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাস? ভুক্তভোগী পৰিয়ালৰ ভাষ্যৰ উদ্ধৃতিৰে সাংসদ ফণীভূষণ চৌধুৰীৰ চাঞ্চল্যকৰ ভাষ্য। নাই ধৰি তেওঁলোকে তাৰমানে ৰাজডাঙৰীয়া তাৰমানে তাৰে যিগৰাকী প্ৰাক্তন সভানেত্ৰী আছে তেওঁৰ লগত তাৰমানে ফোনত কথা বতৰা হৈছিল বা এছ এম এছ মেছেজৰ জৰিয়তেও কিছুমান যোগাযোগ হৈছিল বুলি তেওঁ আমাক অৱগত কৰিছে। গতিকে পঞ্চায়ত সচিবৰ সৈতে ফোনত সঘনাই কথা বতৰা হৈছিল সভানেত্ৰীৰ, মেছেজৰো আদান প্ৰদান হৈছিল দুয়োৰে মাজত। পৰিয়ালৰ এই অভিযোগৰ পাছতে বঙাইগাঁও আৰক্ষীয়ে জব্দ কৰিছে চিপনচিনা পঞ্চায়তৰ সভানেত্ৰীৰ মোবাইল। পাছে মৃত চন্দ্ৰকান্ত দাসৰ পৰিয়ালৰ অভিযোগ সাংসদ ফণীভূষণ চৌধুৰীয়ে সংবাদ মাধ্যমক সলসলীয়াকৈ কৈ দিয়াৰ বিপৰীতে ঘটনাক লৈ মুখ খোলা নাই বঙাইগাঁও আৰক্ষীয়ে। গোটেইখিনি ডিটেইলছটো এছ পি ছাৰে ক'ব পাৰিব, কাৰণ এতিয়া কি বিষয়ে ডিটেইল মানে এৰেষ্ট কৰা বুলি ক'লে বা সেইটো গোটেই নজনাকৈ মই এইমাত্ৰত ক'ব নোৱাৰিম। এতিয়া জাষ্ট বেচিকেলি মই তেওঁলোকৰ এটা খবৰ ল'বলৈ আহিছোঁ। আনফালে আৰক্ষীৰ জালত পৰা পঞ্চায়ত সভানেত্ৰীৰ স্বামী জছবৰ নাৰ্জাৰীক 5 দিনৰ জিম্মাত লোৱাৰ খবৰো সংবাদ মাধ্যমক জনালে সাংসদ ফণীভূষণ চৌধুৰীয়ে। এগৰাকী ব্যক্তিকো তাৰমানে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে, আপোনালোকে নিশ্চয় গম পাইছে, তেওঁ 5 দিনৰ পুলিচ কাষ্টডিত তেওঁলোকে লৈ গৈছে। জছবৰ নাৰ্জাৰীক জেৰা চলাই 26 জুনত বঙাইগাঁৱৰ কাচিডোবাত শূন্য দূৰত্বৰ পৰা চন্দ্ৰকান্ত দাসক গুলিয়াই হত্যা কৰা দুই ঘাতকৰ পৰিচয় উদ্ধাৰৰ চেষ্টা কৰিছে আৰক্ষীয়ে। বঙাইগাঁও জিলাৰ চুকে কোণে চুপ দুৱা আৰক্ষীৰ চোৰাংচোৱাই উদ্ধাৰ কৰাৰ চেষ্টা কৰিছে দুই ঘাতক পলাই যোৱা হালধীয়া ৰঙৰ পালচাৰ বাইকখনৰ নম্বৰ। বঙাইগাঁৱৰ পৰা উপনন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।